ছাত্ৰীসকল ৱেলকাম টু মাই ইউটিউব চেনেল। তোমালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। মই যোৱা ভিডিঅ'ত প্ৰিপজিশ্যনৰ বিষয়ে মই আলোচনা কৰিছোঁ যে প্ৰিপজিশ্যন কাক বোলে, প্ৰিপজিশ্যন ভাঙিলে কি হয়। তো ভিডিঅ' পাৰ্ট 1ত এইটো মই পুনৰাই আলোচনা নকৰোঁ, ভিডিঅ' পাৰ্ট 1ত তোমালোকে চাই ল'ব পাৰিবা। আজি পাৰ্ট 2ত যিখিনি আছে আৰু হয়তো মই যিখিনি বুজাম তোমালোকক সেইখিনি যদি এবাৰ বুজি লোৱা এক্সাম্পলৰ সৈতে, তেতিয়াহ'লে কেতিয়াও আৰু পাহৰি নোযোৱা। আৰু মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনৰ লিংক দিয়া থাকিব যে ক্লাছ 10ৰ আহিবলগীয়া MCQ 2 মাৰ্কছৰ যিবিলাক কুৱেশ্যন আছে মষ্ট ইম্পৰ্টেণ্ট, 99% কমন পৰিব মেট্ৰিকত এইবাৰ মই ভাবোঁ। আৰু যোৱাবাৰ মই যিখিনি দিছিলোঁ তাৰে বহুতখিনি আহিছে আৰু কমন পৰিছে। তোমালোকে চালে যদি চাব বিচাৰা তেতিয়াহ'লে ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা গৈ চাব পাৰিবা। আজি আমি প্ৰথম আলোচনা কৰিবলৈ লৈছোঁ ফ্ৰমৰ ব্যৱহাৰ, যে ফ্ৰমটো একচুৱেলি ক'ত বহিব, কেনেকৈ আমি ইয়াক ইউজ কৰিম। ইয়াতে কি কোৱা হৈছে যে কাৰোবাৰ পৰা বুজাবৰ বাবে ফ্ৰম ব্যৱহাৰ কৰা হয়। এতিয়া ফ্ৰমে আমাক কি কি বুজায়? ফ্ৰম মানে প্ৰতিকাৰ, ফ্ৰম দ্বাৰা, ফ্ৰম মানে উৎস যেতিয়া বুজাব, ফ্ৰম যেতিয়া কাৰণ বুজাব, ফ্ৰমে যেতিয়া প্ৰভেদ নাইবা পৃথক বুজাব তেতিয়া আমি ফ্ৰম ইউজ কৰিম। তাৰপিছত উপকৰণ, তাৰপিছত তোমাৰ দূৰত্ব, যাত্ৰাস্থান, এইবিলাক যেতিয়া আহিব তেতিয়া আমি ফ্ৰমৰ ব্যৱহাৰ কৰিম। এতিয়া এক্সাম্পল কেইটামান চাই লৈছোঁ যে ফ্ৰমৰ এক্সাম্পল, হি হেজ ৰিটাৰ্ণ ফ্ৰম এব্ৰড। এব্ৰড মিনছ বিদেশ। যেতিয়া সি কি কৰিছে, ইয়াতে কি কৰা হৈছে, হি ৰিটাৰ্ণ ফ্ৰম এব্ৰড। ইয়াতে কি কৰা হৈছে, যাত্ৰাস্থান মানে যাত্ৰা কৰিছে, যে সি ক'ৰ পৰা আহিছে বুলি কৈ ৰিটাৰ্ণ উভতি আহিছে বুলি কৈছে, বিদেশৰ পৰা উভতি আহিছে। যে হি অফেন চাফাৰ ফ্ৰম ইলনেছ, মানে ইয়াতে কি হৈছে, কাৰণ মানে ভুগি আছে। কিহৰ কাৰণে ভুগি আছে? হি ইলনেছ বেমাৰ হৈছে। এই কজটো কি, কিহৰ কাৰণে সি ভুগিব লগা হৈছে বেমাৰত, তে কিহৰ কাৰণে, যে ইলনেছ, এইটো কাৰণ কজ ইয়াত উল্লেখ কৰা হৈছে। ফুলৰ ইজ মেড ফ্ৰম ৱেট। এই ৱেট যিটো আছে, যে সেই ফুলৰ কিহৰ দ্বাৰা সজোৱা হৈছে, মেটটো এটা উপকৰণ হয়, এই উপকৰণ জৰিয়তে কৰা হৈছে। দিছ ইজ কোৱেটেশ্যন ফ্ৰম ৱৰ্ডছৱৰ্থ। ইয়াত উৎস হয়। ইয়াতে কি লিভছ ফল ফ্ৰম ট্ৰিজ, ইয়াতে কি কৰা হৈছে, পৃথক কৰা হৈছে। একচুৱেলি এটি স্পেলিং মিষ্টেক হৈছে, প্ৰিপদ্ৰিকাৰ পৃথক, যে কি কৰা হৈছে, সেই গছৰ পাতবিলাক গছৰ পৰা সৰি পৰিছে, মানে গছৰ পৰা পৃথক হৈছে। তেতিয়াহ'লে আমি কি ইউজ কৰিম, ফ্ৰম ইউজ কৰিম। ইন কেতিয়া ব্যৱহাৰ কৰা হ'ব, যে কোনো নিৰ্দিষ্ট স্থান বুজাবৰ বাবে ইন ব্যৱহাৰ কৰা হয়। যেনে স্থান নাইবা ঠাই, ইনে আমাক কি কৰাব, পেচা বা ব্যৱসায় বা প্ৰসংখ্যা, সময়, সামগ্ৰিক বিষয়ৰ অংশ, স্থান বা ঠাই, মাধ্যম, অৱস্থা, দৃষ্টি ৰাখি। যেতিয়া কাৰোবাৰ বোলে একেদৰে চাই থাকে বা চাই চুটি যেতিয়া হেৰি কৰে, তেতিয়া মানে দৃষ্টি ৰাখি। তো ইয়াতে কি কৰা হৈছে, এক্সাম্পলবিলাক আমি চাই লৈছোঁ যে হি ইজ ডিএল ইন টি। টি এইটো কি কৰিছে, ডিএল ইন মানে ব্যৱসায় কৰা বুজাইছে। সি কিহৰ ব্যৱসায় কৰা বুলি বুজাইছে, চাৰ ব্যৱসায় কৰিছে। ৰাইট ইউৰ এনচাৰ ইন ব্লেংক পেন। ইয়াতে কি, সি যিটো তেওঁৰ যিটো উত্তৰ লিখিছে সেইটো কিহৰ জৰিয়তে লিখিছে, ব্লেংক ইংক ক'লা। এইটো ইংক ইয়াতে কে এটা হ'ব লাগিছিলে, একচুৱেলি ইয়াতে কে এটা হ'ব, ইংক। তো কি কৰা হয়, যে কিহৰ মাধ্যম, এটা মাধ্যম এটা ইউজ কৰা হৈছে, যে ব্লেক ইংক মানে কলা চিয়াঁহীৰ জৰিয়তে। হি লিভছ ইন নিউ ৱৰ্ক। এইটো নিউ ৱৰ্ক এটা কি হয়, প্লেচ হয়, এটা ঠাই হয়, ঠাইৰ আগত কি হয়, ইন হয়। চি এক্সেল ইন ডান্সিং, পাৰদৰ্শিতা দেখুৱাইছে বা দৃষ্টি ৰাখি, যে সি ডান্সিঙত কি দেখুৱাইছে, পাৰদৰ্শিতা দেখুৱাইছে। আছাম ইজ ৰিচ ইন মিনাৰেল। এটা অসমৰ কি বুজোৱা হৈছে, অৱস্থা বুজোৱা হৈছে, বা অৱস্থিত মানে অসমৰ অৱস্থাটো কেনেকুৱা হয়, যে সি কিহৰ কাৰণে, মিনাৰেলৰ কাৰণে তেওঁৰ ৰিচ হয়, ধনী হয়।
তাই এবাৰ আমি বলা ফৰৰ এক্সাম্পলবিলাক চাই লওঁ যে ফৰ ক'ত ক'ত ইউজ কৰা হয় যে কাৰো কাৰণে কিবা বুজাবলৈ যে কাৰোবাৰ কাৰণে কিবা এটা বস্তু বুজাবলৈ বা কিবা এটা ঠাই বা গন্তব্য স্থান বা সেইবিলাক বুজাবলৈ বা কাৰোবাৰ পৰিৱৰ্তেও হ'ব পাৰে তেতিয়া ফৰ ইউজ কৰিম যে ফৰ মানে ইফালে সিফালে বা গন্তব্য পক্ষে তাৰপিছত কাৰণবশতঃ পচন্দ বহু সময় ধৰি বাবে উদ্দেশ্য এই যিবিলাক মই এছামিজ ৱৰ্ড লিখিছোঁ পাৰিলে তোমালোকে বহি আৰু কলম লৈ সেইখিনি লিখি ৰাখিবা তেতিয়াহ'লে ভৱিষ্যতে আৰু তোমালোকে পাহৰি নোযোৱা আৰু তোমালোকে হয়তো ইয়াৰ পৰা বুজি উঠি কাৰোবাৰ বুজাবলৈ সক্ষম হ'বা বুলি মই আশা কৰোঁ বলা নেক্সট কি আছে তাৰ এক্সাম্পলবিলাক আমি চাই লৈছোঁ ফৰৰ এক্সাম্পলবিলাক ইয়াতে কি কৰা হৈছে হি এক্টেড ফৰ মি ইয়াতে সি তাই অভিনয় কৰিছে ফৰ মি ইয়াতে কাৰ বাবে মানে কাৰ বাবে মোৰ বাবে তাই অভিনয় কৰিছে আই বট দ্য শাৰ্ট ফৰ 30 rupees ইয়াতে কি বুজোৱা হৈছে মূল্য বুজোৱা হৈছে প্ৰাইচ বুজোৱা হৈছে যে সেই প্ৰাইচ বুজোৱাৰ ক্ষেত্ৰতো আমি কি ইউজ কৰিব পাৰোঁ ফৰ ইউজ কৰিব পাৰোঁ দ্য শ্বিপ ৱাজ বাউণ্ড ফৰ ইণ্ডিয়া ইয়াতে গন্তব্য এটা গন্তব্য স্থান বুজাইছে যে সেই শ্বিপটো কি কৰিছে সেই যে ইণ্ডিয়াৰ কথা কৈছে ইয়াতে যে গন্তব্য স্থান আহি পাইছেহি তো কি কৰিব লাগিব আমি ফৰ ইউজ কৰিব পাৰিম হি হেজ বিন ইল ফৰ এ উইক বহু সময় ধৰি বাবে তো কি কৰা হৈছে এ উইক মানে এসপ্তাহ ধৰি তাই কি কৰি আছে বেমাৰত ভুগি আছে তো যে অসুখ হৈছে কি এ উইক বহুত সময় ধৰি হৈছে সেই বহু সময় ধৰি বুজালে তেতিয়াও আমি কি কৰিব পাৰোঁ ফৰ ইউজ কৰিব পাৰোঁ হি ৱৰ্কছ ফৰ মানি ইয়াৰ উদ্দেশ্য সেই তেওঁ যে কামটো কৰিছে কিবা এটা উদ্দেশ্য ৰাখিছে সেই উদ্দেশ্যটো হৈছে কি ইয়াতে মানি যে সেই মানিটো ইয়াতে কি কৰিছে উদ্দেশ্য কৰিছে যে উদ্দেশ্য আগত ৰাখিও যদি কোনোবাই কিবা এটা কাম কৰে তেতিয়াও আমি কি ইউজ কৰিব পাৰোঁ ফৰ ইউজ কৰিব পাৰোঁ এতিয়া বাইটো কেতিয়া ব্যৱহাৰ কৰা হ'ব কোনবিলাক শব্দ থাকিলে আমি বুজি পাম যে ইয়াতে বাই ইউজ কৰা হ'ব যে কাৰোবাৰ বা কাৰো দ্বাৰা বুজালে কাৰোবাৰ দ্বাৰা বুজালে তে কি হ'ব বাই আমি ইউজ কৰিম যে সেই বাইৰ মই কি ৱৰ্ডকেইটা দিছোঁ এছামিছত ওচৰা ওচৰি সময় মাধ্যম অনুসৰি দ্বাৰা তাৰপিছত লগত কামৰ ধৰণ যাতায়ত পৰিমাণ শপত সেই যিবিলাক এছামিজ ৱৰ্ড আছে সেই এছামিজ ৱৰ্ডবিলাক অলপ ভালকৈ চাই ল'বা তেতিয়াহ'লে বাই ক'ত ইউজ কৰা হয় আৰু কেতিয়াও পাহৰি নোযোৱা তো বাইৰ এক্সাম্পলবিলাক আমি চাই লৈছোঁ বোলে তো বাই নুৰ ছেট বাই মি এটা কি কৰা হৈছে নুৰ ছেট বহিছে ক'ত বহিছে কাৰ লগত বহিছে মোৰ লগত এই লগত বা ওচৰত যেতিয়া বহা বুজাব তেতিয়া কি ব্যৱহাৰ কৰা হ'ব বাই ইউজ কৰা হ'ব হি গ'জ টু স্কুল বাই বাছ সি কিহৰ দ্বাৰা গৈছে ইয়াত কি বুজি যাতায়ত মানে বাছেৰে গৈছে কিহৰ দ্বাৰা গৈছে বাছেৰে গৈছে ইয়াতে কি হৈছে যাতায়ত বুলি কোৱা হৈছে সেই যাতায়ত কৰা বাই বাছ তাৰপিছত তোমাৰ বাই বাইচাইকেল হয়নে বাই বাইক হয়নে তেনেকুৱা বাইকাৰ এই যিবিলাক কি কৰিছে সি গৈছে স্কুললৈ গৈছে কি বুজোৱা হৈছে ইয়াতে যাতায়ত যেতিয়া বুজাব তেতিয়া আমি বাই ইউজ কৰিম হোৱাট ইজ দ্য টাইম বাই ইউৰ ৱাটছ এতিয়া সেই তোমাৰ ঘড়ীত কিমান বাজিছে বা কিমান সময় হৈছে তো ইয়াতে কি বুজাইছে টাইম বুজোৱাইছে সময় বুজোৱা হৈছে ইয়াতে সময় যিবিলাক বুজাব চেণ্টেঞ্চে সেই সময় বুজোৱা চেণ্টেঞ্চবিলাকতো আমি কি ইউজ কৰিব পাৰিম বাই ইউজ কৰিব পাৰিম দ্য টিচাৰ ন'জ হিজ ষ্টুডেণ্ট বাই নেম ইয়াতে কি কৰা হৈছে যে সেই টিচাৰ ন'জ হিজ ষ্টুডেণ্ট বাই নেম সেই নাম অনুসৰি যে যিবিলাক ছাত্ৰ ছাত্ৰী আছে সেই নাম অনুসৰি মানে নাম অনুসৰি সেই ছাত্ৰ ছাত্ৰীৰ নামবিলাক কি শিক্ষকে জানে মানে ষ্টুডেণ্ট অনুসৰি সেই নামবিলাক কি কৰে বা নাম অনুসৰি ষ্টুডেণ্টৰ জানে কোনে জানে টিচাৰে জানে বুলি কৈছে এই যিটো অনুসৰি বুজোৱা হ'ব তেতিয়াও আমি কি কৰিব পাৰিম আমি বাই ইউজ কৰিব পাৰিম মেন ডাজ নট লিভ বাই ব্ৰেড এলন যে ইয়াতে কি কৰা হৈছে যে মানুহবোৰে অকল সেই ৰুটিৰ দ্বাৰা বা পিঠা খাই বা ৰুটি খাই জীয়াই থাকিব নোৱাৰে
কাৰ দ্বাৰা জীয়াই থাকিব নোৱাৰে দ্বাৰা বুজাইছা যে অকল ব্ৰেডৰ দ্বাৰা জীয়াই থাকিব নোৱাৰে এজন মানুহে তো যদি কিবা বুজি পোৱাত অসুবিধা হৈছে আৰু যদি পিডিএফটো লাগে মোক কমেণ্ট কৰিবা মই ডেছক্ৰিপশ্যন বক্সত পিডিএফৰ লিংকটো দি দিম আৰু যদি পাৰ্ট 1 চাব বিচাৰা মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক আছে তোমালোকে চাই ল'ব পাৰিবা আৰু ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে থেংক ইউ আৰু পুনৰ পাৰ্ট 3 দিয়া হ'ব তাৰ বাবে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু পুনৰ লগ পোৱাৰ আশাত আজি ইমানলৈ এৰিছোঁ ধন্যবাদ